বাকি আমাৰ ছট পূজা পৰ্বৰ পৰা সকলো শুভকামনা আমি জনালো। আমি এই পৰ্বটো যেহেতু মহাপৰ্ব হিচাপে আমি সকলোৱে উদযাপন কৰোঁ। ইয়াত কোনো জাতি বৰ্গ, আমি একে বিহাৰী সম্প্ৰদায় মানুহ বুলি ইয়াত বুলি নাই। ইয়াত আমাৰ ভোজপুৰী হওক, অসমীয়া হওক, সকলো জাতি জনগোষ্ঠীৰ মানুহে ইয়াত সূৰ্য দেৱতাৰ আবেলিকে হওক, সূৰ্য অৰ্ঘ্য দিয়ে, ৰাতিপুৱাকৈ হ'লেও আপুনি পূজা অৰ্ঘ্য দিয়ে, এই সকলো মানুহে মিলি পিনি আমাৰ সূৰ্য দেৱতাৰ প্ৰতি যি আস্থা আৰু বিশ্বাস আছে, সেই যাতে আমাৰ অসমবাসীৰ স্বাস্থ্যৰ জনকল্যাণ সকলো ক্ষেত্ৰত আমি যিসকল দলা অৰ্ঘ্য দিয়ে তেওঁলোকে এই শুভেচ্ছা দিয়ে যাতে সকলোৱে মানে স্বাস্থ্যৰ প্ৰতি ভাল হওক, এইখিনিয়ে আৰু। ইয়াৰ পৰা আমি যাতে ইয়াত আমাৰ তেলিজান ঘাটত 500ৰ অধিক ঘৰৰ মানুহ ইয়াত অংশগ্ৰহণ কৰিছে আৰু এই অংশগ্ৰহণ কৰা আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ মাধ্যমে আমি দেশৰ কল্যাণ আৰু অসমবাসীৰ সকলো মংগল কামনা কৰিছোঁ। এই আমাৰ এবাৰ কাইলৈ পুৱা আমাৰ যিহেতু আমি কচি যেতিয়া আমি দুটা পৰ্যায়ত হয়, যিহেতু ৰাতি ভাগৰ আমাৰ কচি হয়, কচি আমি 2:30 মানত আমাৰ সকলো মানুহে কচিত ই নকৰে, গতিকে 2:30 পৰা আমাৰ আৰম্ভ হৈ যায় আৰু সূৰ্য অস্ত হোৱালৈকে এই পূজা চলে আৰু ইয়াৰ পিছত মানে পূজাৰ সমাপন ঘটে। অসমবাসী আমাৰ ছট পূজা পৰ্বৰ পৰা সকলো শুভকামনা আমি জনালোঁ। আমি এই পৰ্বটো যিহেতু মহাপৰ্ব হিচাপে আমি সকলোৱে উদযাপন কৰোঁ। ইয়াত কোনো জাতি বৰ্গ, আমি একে বিহাৰী সম্প্ৰদায় মানুহ বুলি ইয়াত বুলি নাই। ইয়াত আমাৰ ভোজপুৰী হওক, অসমীয়া হওক, সকলো জাতি জনগোষ্ঠীৰ মানুহে ইয়াত সূৰ্য দেৱতাৰ আবেলিকে হওক, সূৰ্য অৰ্ঘ্য দিয়ে, ৰাতিপুৱাকৈ হ'লেও আপুনি পূজা অৰ্ঘ্য দিয়ে, এই সকলো মানুহে মিলি পিনি আমাৰ সূৰ্য দেৱতাৰ প্ৰতি যি আস্থা আৰু বিশ্বাস আছে, সেই যাতে আমাৰ অসমবাসীৰ স্বাস্থ্যৰ জনকল্যাণ সকলো ক্ষেত্ৰত আমি যিসকল দলা অৰ্ঘ্য দিয়ে তেওঁলোকে এই শুভেচ্ছা দিয়ে যাতে সকলোৱে মানে স্বাস্থ্যৰ প্ৰতি ভাল হওক, এইখিনিয়ে আৰু। ইয়াৰ পৰা আমি যাতে ইয়াত আমাৰ তেলিজান ঘাটত 500ৰ অধিক ঘৰৰ মানুহ ইয়াত অংশগ্ৰহণ কৰিছে আৰু এই অংশগ্ৰহণ কৰা আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ মাধ্যমে আমি দেশৰ কল্যাণ আৰু অসমবাসীৰ সকলো মংগল কামনা কৰিছোঁ। এই আমাৰ এবাৰ কাইলৈ পুৱা আমাৰ যিহেতু আমি কচি যেতিয়া আমি দুটা পৰ্যায়ত হয়, যিহেতু ৰাতি ভাগৰ আমাৰ কচি হয়, কচি আমি 2:30 মানত আমাৰ সকলো মানুহে কচিত ই নকৰে, গতিকে 2:30 পৰা আমাৰ আৰম্ভ হৈ যায় আৰু সূৰ্য অস্ত হোৱালৈকে এই পূজা চলে আৰু ইয়াৰ পিছত মানে পূজাৰ সমাপন ঘটে।